হেন জানি কৃপাময় দূর কোন ভান্তি ভয় হততে তোমাতরতি হোক করা দুঃখ উপবাস নিরন্তরে রাম রাম ঘোষিও সদা শিবা রাম রাম কৃষ্ণ। জয় গোবিন্দ। ধ্ৰুপদীৰ প্ৰশ্নত কৃষ্ণৰ মহিষীসকলৰ নিজ নিজ বিহাৰ বৰ্ণন পদ। শুকনি গদতি শুনা শুনা নিপতি সৰ্বথা শ্ৰী সমজ্ঞাত যেন হইল কৃষ্ণ কথা। তুলুইগত অদ্যাপি উগাৱে সেই স্থিৰ কৰ্ণে কৰা পান মহা
হৰিৰ আদনন্তৰে কহু যেন হৈল পাছে যত মহাৰাজা ভাইজা হব ৰহিৰাছে কৌৰৱ পাণ্ডৱ যদু বংশী হব নাৰী বহল সমাজ পাতি আছে শাৰী শাৰী হেৰা হেৰা যত গোপী হব সিটো কৃষ্ণৰ পৰভা কৃষ্ণ মনোমতি লৈয়া গলা সেই সভা তাখন তাক দেখি মাধৱ বৰ ভাৰ্য যত সাদৰী দিলন্ত স্থান নিজ আসনত হীৰা অন্যনে সাৱতন্তে নয়ন জল উচিলা পৰম প্ৰিয় বচনে কুশল আছে তথ্য অনুযত ৰাজাৰ গোপীক প্ৰশংসা হবে কৰিল হৰি হেৰা হেৰা ইটো বাজা বধু আছে কৃষ্ণ স্পনে খচিতে কৃষ্ণ বিনে নাই হীৰা মহাপ্ৰেমে মাধৱত নিমজিল চিত্ত সপনত ভিল জন্ম ভাৰত ভূমিত হীৰা এহি বুলি গোপীক প্ৰশংসীয় সংখ্যাত আনন্দে আচন্ত বসি সেই সময়ত কৃষ্ণ কথা নুশুনিতে শোক আতিমতি দ্ৰৌপদী নাৰী কলে দিলা অনুমতি